লখিমপুৰত চাকৰি নামত দালালী এন এছ পি চিৰ স্বাস্থ্য বিভাগ শক্তি বিভাগত চাকৰি দিয়াৰ নামত প্ৰবঞ্চনা গোগামুখৰ দেৱদলে নামৰ প্ৰবঞ্চকে উঠিলে লাখে লাখে টকা ভুৱা নিযুক্তি পত্ৰ পৰিচয় পত্ৰ প্ৰদান কৰি একাংশ যুৱকক তিনি চাৰি মাহৰ দৰমহাও আদায় দিয়াৰ পিছত বেংকৰ পৰা লোন হিচাপে সৰকালে কেইবালক্ষ টকা ভুক্তভোগী যুৱকেইজনে ঘটনা সন্দৰ্ভত অভিযোগ দাখিল কৰিছে আৰক্ষীক জনাব আমাৰ সাংবাদিক ববুল হাজৰিকাই লখিমপুৰত নিবনুৱা যুৱকক এইবাৰ এক দালাল চক্ৰই টাৰ্গেট কৰি লোৱা পৰিলক্ষিত হৈছে নামনি ভুৱনশীৰ জলবিদ্যুৎ প্ৰকল্প নিৰ্মাণ সংস্থা এন এইচ পি চিৰ অধীনত চাকৰি দিয়া বা ৰাজ্য বিভাগৰ ৰাজ্য চৰকাৰৰ স্বাস্থ্য বিভাগত এন আৰ এইচ এমৰ অধীনত চাকৰি দিয়া বা এ পি ডি চি এলত চাকৰি দিয়াৰ প্ৰলোভনাৰে তেওঁলোকৰ পৰা লাখ লাখ টকা হৰ প্ৰৱঞ্চনাৰে তেওঁলোকৰ পৰা লোট কৰিছে আৰু তাৰ পাছত তেওঁলোকক একোখনকৈ চৰকাৰৰ চিম্বল থকা একোখনকৈ তেওঁলোকক পৰিচয় পত্ৰ দিছে নিযুক্তি পত্ৰ দিছে আৰু তাৰপাছত ভুৱা দৰমহা তেওঁলোকৰ মোবাইললৈ মেছেজ আহিছে বাক মেছেজ কোনোবাই চল্লিছ হাজাৰ টকাৰ দৰমহা পাইছে কোনোবাই ষাঠি হাজাৰ টকা দৰমহা পাইছে দুই তিনি মাহ এনেধৰণে ভুৱা দৰমহা তেওঁলোকক প্ৰদান কৰিছে আৰু তাৰপাছত সেই দৰমহাৰ যি দিছে তাৰ পৰা চেলাই চিলিপ উলিয়াইছে উলিয়াই লৈ তেওঁলোকক বেংকৰ পৰা লোন ল'বলৈ বাধ্য কৰালে আৰু সেই লোনৰ কিস্তিও কেইটামান সেই দালালকেইটাই মাৰি দিলে আৰু তাৰ পিছৰ টকাখিনি সম্পূৰ্ণৰূপে আত্মসাত কৰিছে আৰু মোৰ লগত এই ভুক্তভোগী যুৱক কেইজন আছে বিহপুৰীয়া নাহতি ঠিক তেনেধৰণে ধূনা গুৰি আৰু বাঁহগড়া আদি বিভিন্ন অঞ্চলৰ এই যুৱকসকলক এনেধৰণে টাৰ্গেট কৰি লোৱা পৰিলক্ষিত হৈছে এতিয়া মই এখন আই কাৰ্ড দেখুৱাইছোঁ এয়া এন এছ পি চি লিমিটেড এখন ভুৱা আই কাৰ্ড আৰু ইয়াতে জ্যোতি দেউৰী তেওঁক ইয়াত চাকৰি প্লাম্বাৰ হিচাপে নিযুক্তি দিছে একত্ৰিছ এইটো ডেট অফ ইচ এক বাৰ দুহেজাৰ একৈছ আৰু দৰমহা কিমানকৈ দিছে দৰমহা মোক চেলাৰী ছিক্সটি ওৱান থাউজেণ্ড ভৰাই দিছিলে অঁ কেইমাহৰ মই প্ৰথম একমাহ ভৰাই দিওঁতে সিহঁতি লোন কৰাই দিছে দেৱদলে মানে সিহঁতি কৈছে আৰু এইটো এইটো কাম কৰি দিলে তোমালোকে এন এছ পি চি চাকৰি কৰিবলৈ পাবা তাৰপিছত চেলাৰী তিনিমাহমান সোমালে তাৰপিছত সিহঁতে সাত মাহমান আকৌ ই এম আইটো দিলে বাৰ লাখ বাৰ লাখৰ লোন লৈছিলে গোটেই পইচাখিনি সিহঁতিয়ে লৈ ল'লে লগে লগে বেংকৰ পৰা ওলাই লগে লগে লৈ লৈছে তাই সি গুণ্ডাও এটা ৰাখি থৈ দিছিলে মই কৈছোঁ আপোনালোকৰ এইটো পইচা লোন লোৱাই দিছে আকৌ আপোনালোকক দিব লাগিব সি তাৰ গুণ্ডাটোৱে মোক ডাইৰেক্ট দম দিছে মানে মই বেমাৰী বুলি জানে মোক মামা হিমন্ত মামা মামাই মোক ট্ৰেন্সপ্লেণ্ট কৰাই দিছিলে মই আহি ঘৰত জাষ্ট আছি থাকি আছি হ'লে এশ লাখ টকাটো সিহঁতে লোনটো লৈ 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 লৈছিলে অঁ তাৰপাছত কেইটামান কিস্তি মাৰি দিছিলে সাতটামান মাৰি দিলে তাৰপিছত বেংকৰ পৰা যেতিয়া ন'টিছ আহি গ'ল ন'টিছ অহাৰ লগে লগে গম পাই গ'লোঁ মানে এইটো ফৰ্ট হৈ গ'ল বুলি আমি চাকৰিও নহ'ল

একত্ৰিছ হাজাৰকে মোৰ চেলাৰী সোমাইছে সিহঁতে ভৰাই গভমেণ্টছে গভৰ্ণমেণ্ট জব এন এছ পি চি ডাইৰেক্ট মোক মোক দিছিলে ডি জি অপাৰেটৰ ডি জি অপাৰেটৰ পোষ্টটো ক্লিয়াৰ হৈ গ'ল বুলি কৈছে চাকৰি আমি পিছত খবৰ লৈছো এইবিলাক একো খবৰে নাই তোমাক কিহত দিলে মোৰ এওঁক বেলেগত দিছে এওঁক দিছে জইন ডাইৰেক্টৰ অফ হেল্থাৰ্ভিচ এওঁৰ নাম ৰাজ ৰাজকুমাৰ দেউৰী এওঁক ইয়াত চাকৰি দিয়া পৰিলক্ষিত হৈছে বৰপেটাত দিছে এওঁক চাকৰি কেইমাহৰ দৰমহা দিছিলে মোক একমাহত দৰমাহি অঁ লোনটো লোৱাই ল'লে কিমানৰ লোৱালে দহ লাখ দহ লাখ অঁ তাৰপাছত কি কয় চেলাৰী বঢ়াইছিলে মোৰ ফৰ্টি চেভেন থাউজেণ্ড অঁ তাৰপিছত এনেকৈ লোনটো মোৰ চেকবুক ল'লে চব ডকুমেণ্ট লৈ ল'লে এতিয়া চাকৰি বিচাৰি যাওঁতে কি ক'লে চাকৰি বিচাৰি যাওঁতে ইয়াত পোচা খালী নাই বুলি ক'লে এইটো চাকৰি নহয় বুলিয়ে নহয় বুলি ক'লে এইবিলাক ভুৱা চিগনেচাৰ কৰিছে ইয়াত তেওঁলোকে জইণ্ট ডাইৰেক্টৰ হেল্থ চাৰ্ভিচৰ নামত ভুৱা চিগনেচাৰ তেওঁলোকে কৈছে চহী কৰিছে তোমাক কিহত দিছিলে মোক এপিছিলে বিহুৰ মোৰ এমাহৰ দৰমাহটো যে আহে কি বুলি আহে কি বুলি আহে চেলাৰীটো এনেকৈ আহে চাকৰি কৰা মানে এনেকৈ সোমাই চাকৰি দিম বুলি কৈছে আমি বস্তুকেইটা দিছিল সুধিছে আমি দিছোঁ যে এনেকুৱা টাইপ যে সিহঁতি বনাইছে আমি কিমান লোন ল'লে এইটো এটা গেং আছে নেকি গোটেইটো এইটো গেং আছে বুলি মই জনাত মই গম পাইছো সিহঁতৰ মানে অল অসমতে সিহঁতি এই ক্ৰাইমটো চলাই আছে ফ্ৰড কৰি ফ্ৰড কৰি আছে মিনিমাম হাজাৰজন ওপৰত মানে দুখীয়া মানুহক ইহঁতি এই ডিবাকৰ দলেক চিনি পোৱা এই ডিবাকৰ দলে নহয় এইটো দেৱদলে চিনি পাওঁ অঁ তাৰ ঘৰলৈকে আমি চিনি পাওঁ সেই দেৱদলেক যদি আপোনালোকে মানে ধৰিব পাৰে এতিয়া তোমালোকে আৰক্ষী থানাত গোচৰ দিছা আৰক্ষীৰ টানাত আমি গোচৰ দিছোঁ এতিয়া আমাক প্ৰশাসনে কেনেধৰণে আমাক সহায় কৰে সেইটো আমি পিছতহে চাম আৰু সেইটো হয় দাদা মাতে কি হৈছে তাতে মানে